কৰিছোঁ আৰু এতিয়া ক্লাছ এইটলৈকে আমি স্কুল বন্ধ কৰিব দিছোঁ। তাৰমানে প্ৰেক্টিকেলি 9-10 আৰু কলেজখিনি তাকো 50-50 হিচাপত চলি থাকিব। যদি 100 মানদণ্ডটো আমি চাওঁ তেতিয়া চিৰাং, বিশ্বনাথ, বাস্কা, মাজুলী, ডিমা হাসাও, চৰাইদেউ, হাইলাকান্দি আৰু চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আংলং এই জিলাকেইখনক বাদ দি বাকী সকলো জিলাতে বিদ্যালয় ক্লাছ এইটলৈকে সম্পূৰ্ণ বন্ধ হ'ব। এইটো হ'ল এটা কথা। দ্বিতীয়তে, যোৱা সপ্তাহত আপোনালোকে জানে, কালি মই টুইটাৰতো দিছিলোঁ, আমাৰ ক'ভিডৰ যিটো পৰিৱেশ, সেই পৰিৱেশটোত আমি যোৱা সপ্তাহত প্ৰায় 1,367 প্ৰতিদিন আমি কেছ পাইছিলোঁ আৰু সপ্তাহটোৰ সামৰণিত আমি 1,844 প্ৰতিদিন সেইধৰণে আমি পালোঁ। যোৱা সপ্তাহত ক'ভিডৰ পৰিৱেশটো যদিও আগতকৈ কেছৰ সংখ্যা বাঢ়িছে, তথাপিতো অসমত আমি একেবাৰে হাতৰ পৰা বস্তুটো ওলাই যোৱা নাই। কিন্তু এই সপ্তাহত হয়তো যোৱা সপ্তাহতকৈ কেছ আৰু অলপ বৃদ্ধি হ'ব পাৰে, সেইটো এটা বেলেগ কথা। কিন্তু যোৱা সপ্তাহত আমি যিটো ধৰণে প্ৰথমে আশংকা কৰিছিলোঁ তাতকৈ আমাৰ কেছৰ সংখ্যা কিছু সীমিত হৈ থাকিছিলে আৰু যাৰ কাৰণে আমি হস্পিটেল বেড আদি আমি দিব পাৰিছিলোঁ। যোৱা কেইদিনমানত আমাৰ যি যোৱা 10 দিনত আমাৰ খুব প্ৰচেষ্টা চলিছিলে যে হেলথ ইনফ্ৰাষ্ট্ৰাকচাৰটো বঢ়াবৰ বাবে, যদি আপুনি গুৱাহাটী মেডিকেল কলেজত আপুনি আমি চাওঁ তেতিয়াহ'লে যোৱা সপ্তাহত আমি গুৱাহাটী মেডিকেল কলেজত 260 বেড আমি ক'ভিডৰ কাৰণে দিছিলোঁ আৰু 13টা ICU আমি ক'ভিডৰ কাৰণে ৰাখিছিলোঁ। কিন্তু এই সপ্তাহত, বিশেষকৈ যোৱা 10 দিনত আমি খুব দ্ৰুতগতিত কাম কৰাৰ পিছত এই 260 বেডৰ লগত 180 বেড আমি সংযোগ কৰিব পাৰিলোঁ নতুন বেড, আৰু ICUৰ যিটো পজিশ্যন সেইটো আমি 13ৰ পৰা বৰ্তমান আমি ICU বেড 92লৈকে লৈ যাব পাৰিছোঁ ইন গুৱাহাটী মেডিকেল কলেজ, 13ৰ পৰা 92। তাৰমানে যোৱা 10টা দিনৰ আমাৰ যিটো প্ৰচেষ্টা, সেই প্ৰচেষ্টাই অলপ হ'লেও ৰং আনিছে যে আজিৰ দিনত আমাৰ ICU কেপাচিটি 92লৈকে গুৱাহাটী মেডিকেল কলেজত বাঢ়িছে। ঠিক সমান্তৰালভাৱে গুৱাহাটীত আমাৰ ICUৰ সংখ্যা অতিৰিক্ত কৰি 24 মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলত আৰু কালাপাহাৰত আমাৰ 38, এইখিনি আমাৰ ইন এডিশ্যন টু 92 ইন GMC, 24 আৰু 38 প্লাছ 92, টোটেল কিমান হ'ল? MMCHত 24, কালাপাহাৰত 38 প্লাছ 24 কিমান হ'ব? 62 প্লাছ 92 ইন GMCH কিমান হ'ব? 150। তো আজিৰ দিনত আমাৰ 150 ICU আমি পাবলৈ সক্ষম হ'লোঁ এই 3 হস্পিটেলত মিলি, আৰু আজিৰ দিনত ICUত আছে 52 পেচেণ্ট এগেইনষ্ট আৱাৰ কেপাচিটি অফ 150। আমাৰ হাতত 52 ICU পেচেণ্ট আজিৰ দিনত আছে, তাৰমানে 100 ICU বেড প্ৰায় আজিৰ দিনত আমাৰ হাতত খালী হৈ আছে। গতিকে মোৰ যিটো ধাৰণা, যোৱা 10 দিনলৈ, অহা 10 দিনলৈ আমি ICU আৰু বেড, মই বেডৰ বিষয়ে কওঁ, বিশেষকৈ ICUৰ ক্ষেত্ৰত আমি অসুবিধাৰ সন্মুখীন আমি নহ'ম। সমান্তৰালভাৱে মহেন্দ্ৰ শিলচৰ মেডিকেল কলেজ,
আৰু যোৰহাট মেডিকেল কলেজতো আই চি ইউৰ এক্সপানশ্যনৰ কাম চলি আছে। অহা সপ্তাহত সমগ্ৰ অসমতে আই চি ইউৰ সংখ্যা আৰু বৃদ্ধি পাব। শিলচৰত 60টাৰ সংযোগন হ'ব আৰু যোৰহাটতো মোৰ যিমান দূৰ বিশ্বাস 40টা আৰু নতুন আই চি ইউ পাম। গতিকে অহা সপ্তাহটো আমাৰ আৰু ভাল হ'ব। এই সপ্তাহত যিমানখিনি হ'ল লাষ্ট ৰবিবাৰলৈকে অৰ্থাৎ যোৱাকালিলৈকে আমাৰ যিমানখিনি হ'ল, অহা সপ্তাহত আমি তাতকৈ আমাৰ আৰু অলপ ভাল হ'ব। বেডৰ সংখ্যাৰ পৰা মই আপোনালোকক আগতে কৈছিলোঁ যে 260 বেড আছিল, এতিয়া আমি 160 বেড জি এম চি এইচত যোগ কৰিলোঁ আৰু জি এম চি এইচত আজি আই চি ইউ, অক্সিজেন বেড সকলো মেলি কোভিডৰ কাৰণে আমাৰ 865টা বেড আমাৰ আজিৰ দিনত আমাৰ উপলব্ধ। ইয়াৰ উপৰিও আমাৰ আয়ুৰ্বেদিকত 120খন বেড, এম এম শিঙিমাৰীত 94 বেডছ, সোণাপুৰত 65 বেডছ, কলিতাকুচি মডেল হস্পিটেলত 70 বেডছ, কালাপাহাৰত 134 বেডছ আৰু আজি আমি আৰম্ভ কৰিলোঁ 430 বেড ইন সৰু সজাই। আজি আপোনালোকে, ময়ো গধূলি যাম, সৰু সজাইত পেচেণ্ট আমি আজিৰ পৰা ল'ব পাৰিছোঁ। গতিকে এই গোটেইবোৰ যদি আমি হিচাপ কৰোঁ, আমাৰ কেপাচিটি আছে 2120 বেডৰ আজিৰ দিনত, সৰু সজাইক ধৰি 2120 এগেইনষ্ট 2120 আমাৰ লগত পেচেণ্ট আছে 1852, 300 বিছনা আমাৰ খালী আছে আৰু আজি গধূলিলৈকেও বিছনা আমাৰ খালী হ'ব। গতিকে অহা 7 দিনলৈ, অহা সপ্তাহলৈকে আমাৰ বিছনাৰো কোনো অভাৱ নহয়, তাৰমানে আই চি ইউ আৰু বিছনা আমাৰ দুয়োটাই অভাৱ নহয়। আমি খানাপাৰাত হস্পিটেল বনোৱাৰ যিটো প্লেনিং কৰিছিলোঁ তাত আমাৰ 47 কোটি টকা আহি আছিলে। এই কথাখিনি পাতি থাকোঁতে আমি অলপমান কেনেকৈ আমি কম টকাত কৰিব পাৰোঁ আপোনালোকক আমি দেখুৱাম, আমাৰ ছুপাৰিণ্টেণ্ডেণ্টে অলপ পিছত দেখুৱাব। গুৱাহাটী মেডিকেল কলেজৰ যিখিনি কাৰ পাৰ্কিং এৰিয়া আছিল তাত ষ্ট্ৰাকচাৰ বনোৱাই আছে। এতিয়া যদি আমি মাত্ৰ 8 কোটি টকা তাত খৰচ কৰোঁ তেতিয়াহ'লে আমাৰ নতুনকৈ আমি আই চি ইউ বনাব পাৰোঁ 254। আমি আপোনালোকক এতিয়া আফটাৰ দ্য প্ৰেছ কনফাৰেন্স আপোনালোকক দেখুৱাম যে সেইখিনি সংস্কাৰ কৰি দিলে আমি 10 দিনত 254টা আই চি ইউ আমি পাই যাব পাৰোঁ। খানাপাৰালৈকে যোৱাৰ আগতেই, যাতে চৰকাৰৰ টকা খৰচ কৰাৰ আগতেই আমি কম খৰচতে আৰু এটা আমি ফেচিলিটি জি এম চি এইচৰ ভিতৰতে ক্ৰিয়েট কৰিব পাৰোঁ। জি এম চি এইচত ফেচিলিটি ক্ৰিয়েট কৰিলে লাভ হয় কি, ষ্টাফ একেখিনিয়ে হ'ব পাৰে, তাৰ কাৰণে কষ্ট কৰিব নালাগে। আপোনালোকক আফটাৰ দ্য প্ৰেছ কনফাৰেন্স মই দেখুৱাম যে কি ধৰণে আমি নতুন প্ৰচেষ্টা এটা হাতত লৈছোঁ আৰু আমি অহা কালি পৰহিৰ পৰা কাম আৰম্ভ কৰি দিম। 3-4 দিনত টেণ্ডাৰত যি সময় লাগে তাৰপিছত আমি কাম কৰি দিম। অহা 10 দিন বা 15 দিনত আমি গুৱাহাটী মেডিকেল কলেজৰ ভিতৰতে 204/50 আৰু 14খন ওলাব, 268 আই চি ইউ বেড আমি কৰিব পাৰিম যদি প্ৰয়োজন হয়। ভৱিষ্যতেও আমাৰ লাভ হ'ব, কেতিয়াবা জি এম চি এইচৰ ডিজাষ্টাৰ মেনেজমেণ্ট ফায়াৰ টায়াৰ হ'লে লগে লগে মানুহক ট্ৰান্সফাৰ কৰিব লাগে। এই ডিজাষ্টাৰ মেনেজমেণ্টেও আমাক বহুত দিনৰ পৰা কৈ আছিল যে অলপ মেডিকেলৰ বিল্ডিঙৰ বাহিৰত ফেচিলিটি এটা লাগে, এই সুযোগতে হয়তো সেইটোও আমাৰ নিৰ্মাণ হৈ যাব। আপোনালোকক মই প্ৰেছ কনফাৰেন্সৰ পিছত দেখুৱাম। এইখিনি আছিল আই চি ইউ আৰু বেডৰ ওপৰত। আপোনালোকে সুধি থাকে বেড কিমান খালী আছে, কি আছে, গতিকে এটা আমি অহা এসপ্তাহলৈকে আমি সন্তোষজনক পজিশ্যনত আমি থাকিম বুলি আমি ধাৰণা কৰিছোঁ আৰু এইখিনি মই প্ৰতিদিনে 1200 কেছ ধৰি হিচাপ কৰিছোঁ। আজি 800 হৈ আছে, মই ধৰি লৈছোঁ যে অহা সপ্তাহত হয়তো কেছ 1200 হ'ব পাৰে, কিন্তু 1200 হ'লেও গোটেই পৰিৱেশটো আমাৰ নিয়ন্ত্ৰণত থাকিব। এতিয়া আহিছোঁ আমি ৰেমডিচিভিৰ ইনজেকশ্যনৰ ওপৰত। আমাৰ অসমত যোৱা দুদিনত আমি টোটেল 12,000 নতুন ৰেমডিচিভিৰ ইনজেকশ্যন চৰকাৰে কিনিব পাৰিছে। আগতে আমাৰ হাতত 12-13,000 ষ্টক আছিলে,
খৰচ আমাৰ ছিৰিয়াছ পেচেণ্ট যিমান লাগে তাকে দিব লাগে, বাকীক দিব নালাগে। গতিকে আজিৰ দিনত আমাৰ 25,000 ৰেমডিচিভিৰ ইনজেকশ্যন আমাৰ হাতত আছে। আজিৰ পৰা আমি এটা নতুন স্কিম এনাউন্স কৰিছোঁ, সেইটো হ'ল গুৱাহাটীত নাৰ্ছিং হোমসকলে ৰেমডিচিভিৰ ইনজেকশ্যন বিচাৰি পোৱা নাই। তাৰ কাৰণে এইকেইটা দিন যদি চাই কেজুৱেলিটি যি 14 ডেথ পায়, তাতে মেডিকেল কলেজত ডেথ কম। আমি আৰু এইটো ভাগ নকৰোঁ যে নাৰ্ছিং হোম মেডিকেল কলেজ বুলি, কিন্তু আমাৰ জি এম চিত ধৰক যোৱাকালি কোনো ডেথেই নাছিলে, তেনেকুৱা এটা পৰিৱেশ। কিন্তু হ'লেও ডেথটোতো চবৰ ডেথ হ'ব। সেইকাৰণে এতিয়া আমি নাৰ্ছিং হোমৰ মালিকসকলক কৈছোঁ, ৰেমডিচিভি লাগিলে আপোনালোকে জি এম চি এইচৰ পৰা লৈ যাওক, কিন্তু কণ্ডিশ্যন এটা, পাব্লিকক আপোনালোকে ইমানেই চাৰ্জ কৰিব পাৰিব 1400 প্লাছ জি এছ টি, তাৰমানে 1550। সেইকাৰণে আমি কোনোবা যদি নাৰ্ছিং হোমত পেচেণ্ট আছে, পেচেণ্ট থকা প্ৰমাণ যদি লৈ আহে, পেচেণ্টজনৰ নামৰ বিপৰীতে আমি জি এম চি এইচৰ পৰা ৰেমডিচিভি তেওঁলোকক আমি দি দিম। কিন্তু কণ্ডিশ্যন এটা হ'ব যে পেচেণ্টজনো লগত আহিব লাগিব গাৰ্জেন, যাতে নাৰ্ছিং হোমে এইটো লৈ গৈ 5,000-6,000 টকা ল'ব নোৱাৰে। তেওঁলোকে নিজে যোগাৰ কৰিলে যি লৈ লওক, কিন্তু চৰকাৰী হস্পিটেলৰ পৰা মেডিকেলৰ পৰা যিটো ল'ব সেইটো এট আৱাৰ প্ৰকিউৰমেণ্ট প্ৰাইচ ল'ব লাগিব, নহ'লে আমি বিপদত পৰিম। গতিকে কোনোবা যদি গুৱাহাটীত নাৰ্ছিং হোমত পেচেণ্ট আছে, ৰেমডিচিভিৰ যোগাৰ কৰিব পৰা নাই, নাৰ্ছিং হোমত থকা প্ৰমাণেৰে সৈতে গুৱাহাটী মেডিকেল কলেজত আহিলে আমাৰ ছুপাৰিণ্টেণ্ডে ইয়াৰ পৰা ৰেমডিচিভি দিব। আমি নাৰ্ছিং হোমৰ কাৰণে 2,500 পিচ আমি একাষৰীয়াকৈ ৰাখিছোঁ। 1400 প্লাছ জি এছ টি, তাৰমানে 1568 পাৰ ড'জ, ছয়টা ল'ব লাগে। এইটো 2,500 আমি এটা নাৰ্ছিং হোমৰ কাৰণেও ইমাৰ্জেঞ্চি ষ্ট'ৰ এটা বনাইছোঁ, কিন্তু তেওঁলোকে নিজাকৈ যোগাৰ কৰি আছে, কিন্তু আমাৰ ফালৰ পৰাও যাতে আমি সকলো মানুহক সহায় কৰিব পাৰোঁ, উই আৰ প্ৰিপেয়াৰিং এ ইমাৰ্জেঞ্চি ষ্ট'ৰ। আৰু এটা আমি নতুনকৈ কৈছোঁ যে কেইটাদিন পাৰোঁ ক'ব নোৱাৰোঁ, যদি কোনোবা প্ৰৱাসী অসমীয়া দিল্লী বাংগালোৰত আছে, ৰেমডিচিভিৰ পোৱা নাই, একেবাৰে বিপদ হৈছে, তেনেকুৱা যদি কোনোবা প্ৰৱাসী অসমীয়াৰো প্ৰয়োজন হয়, তাৰ কাৰণেও আমি 1,000 পিচ ৰাখিছোঁ, বেছি ৰাখিব পৰা নাই। 2,500 ফৰ নাৰ্ছিং হোম, 1,000 পিচেছ ফৰ প্ৰৱাসী অসমীয়া। ধৰক ৰাতিপুৱা আমাৰ অসমৰ লখিমপুৰৰ এগৰাকী ব্যক্তি, তেওঁ গুৰগাঁৱত চিকিৎসাধীন হৈ আছে, তাতে ৰেমডিচিভিৰ পোৱা নাই, আমি জি এম চি এইচৰ পৰা 6টা ভাইলছ তেওঁক দি পঠাইছোঁ, কিন্তু 1,000তকৈ ওপৰত সক্ষমতা নাই অহা অন্ততঃ 7 বা 8 দিনৰ কাৰণে। পিছত আমাৰো নাটনি হ'লে বেলেগ হ'ব, কিন্তু এজ অফ নাও 1,000 ভাইলছ আমি ৰাখিছোঁ প্ৰৱাসী অসমীয়াৰ কাৰণে। 1560, আমিতো বিজনেছ কৰিব নোৱাৰোঁ, 1568, আমিতো ব্যৱসায় কৰিব নোৱাৰোঁ। গতিকে নাৰ্ছিং হোমত কোনোবা যদি পেচেণ্ট আছে, উপযুক্ত কাগজ পত্ৰ লৈ আহিলে ডক্টৰ অভিজিৎ শৰ্মাক যোগাযোগ কৰিলে তেওঁ ৰেমডিচিভি দি দিব। 2,500 পিচ আছে, তাতকৈ বেছি নাই, আৰু 1,000 পিচ আমি ৰাখিছোঁ ফৰ প্ৰৱাসী অসমীয়া। নপঠাওঁ, যোনে পাৰে কোনোবা গাৰ্জেনে ইয়াত লৈ প্লেনত পঠাই দিব, যি কৰিব সেইটো তেওঁলোকে কৰিব, আমি এটা ফেচিলিটি দিছোঁ, পঠোৱা তঠোৱা ইমান, আমিতো ইয়াত পেচেণ্টৰ লগত যুঁজি আছোঁ, তাতে আজি কোনোবা গাৰ্জেনে আহি আমাক উপযুক্ত প্ৰমাণ দিছে, ভিডিঅ' কল কৰিছোঁ, হয় তেওঁ আছে, প্ৰমাণিত হোৱাৰ পিছত দি পঠাইছোঁ, তেওঁলোকে লৈ গৈছে। গতিকে জীৱন বচাবৰ কাৰণেতো ইয়াৰ পৰা মানুহ প্লেনত হ'লেও লৈ যাব। গতিকে এটা আমি প্ৰৱাসী অসমীয়া ভাৰতৰ য'তেই নাথাকক কিয় 1,000 পিচ আমি আছুতীয়াকৈ ৰাখিছোঁ। 3,500 আমি তেনেকৈ বাদ দিয়াৰ পিছতো আমাৰ মেডিকেলৰ পেচেণ্টৰ কাৰণে 2,200 পিচ ৰেমডিচিভি আমাৰ থাকিব। 22,000 পিচেছ, ড'জেছ বুলি নকয় আৰু, ড'জেছ ক'ব বা
কব আমাৰ হাতত থাকিব আৰু মই ভাবো এইখিনি দি 30 তাৰিখ বা 2 তাৰিখলৈকে আমি চলি যাব পাৰিম। সো গতিকে মই এটা আশ্বস্ত কৰিছোঁ অসমৰ জনসাধাৰণক যে কোভিড বেড আৰু ICU আৰু ৰেমডিসিভিৰ ইনজেকশ্যন এই দুইটাতে বৰ্তমান আমাৰ পেনিক হোৱাৰ প্ৰয়োজনীয়তা নাই। তৃতীয়তে মই আহিছোঁ অক্সিজেন, কাৰোবাৰ প্ৰশ্ন আছে নাই নে? তিনি নম্বৰত মই আহিছোঁ যিটো আৰু এটা ক্ৰিটিকেল কথা হৈ আছে, অক্সিজেন আছে নে নাই। এতিয়া যোৱা প্ৰেছ কনফাৰেন্সত আপোনালোকক আমি কৈছিলোঁ যে আমাৰ কি আছে কি নাই, আজি মই আকৌ অলপ আপোনালোকক মই সহজ সৰল ভাষাত ক'ব খুজিছোঁ। অসমৰ 2টা অক্সিজেন নিৰ্মাণকালী প্ৰতিষ্ঠান আছে, এটা মেঘালয়া অক্সিজেন আৰু এটা প্ৰিমিয়াৰ অক্সিজেন। এই 2টা ইউনিটে প্ৰডিউচ কৰে 50 মেট্ৰিক টন পাৰ ডে। প্ৰিমিয়াৰ আৰু মেঘালয়া 2টাই মিলি প্ৰডিউচ কৰে 50, কিছুমান চিলিণ্ডাৰ, কিছুমান ক্ৰায়জেনিক বা যি নহওক পেচেণ্টৰ কাৰণে অক্সিজেনে। গতিকে 50 MT অক্সিজেন আমি প্ৰতিদিনে প্ৰডিউচ কৰোঁ। 8টা আমি সৰু সৰু প্লাণ্ট লৈছিলোঁ বিভিন্ন মেডিকেল কলেজত, গুৱাহাটীত 3টা, ডিফুত 1টা, যোৰহাটত 2টা, মই টুইটত দিছোঁ আপোনালোকে দেখিছে, তাত আমি প্ৰডিউচ কৰোঁ 5 MT। তাৰমানে কিমান হ'ল? 55 MT। যোৱা এসপ্তাহত আমি আৰু 2টা চ'ৰ্চ পালোঁ। এটা হ'ল ডিমাপুৰত এটা অক্সিজেন প্লাণ্ট আছে যিটো তেওঁলোকে মাত্ৰ 2 দিন চলায়, বাকীকেইদিন তেওঁলোকে নচলায় কাৰণ তেওঁলোকৰ ইমান ৰিকুৱাৰমেণ্ট নাই। তেওঁলোকে 3 MT ডেইলি প্ৰডিউচ কৰে। অহাকালি আমাৰ MOU হ'ব, সেই 3 MT এতিয়া আমি পাম সপ্তাহৰ 5 দিন, 2দিন নাপাওঁ। গতিকে আমাৰ পাৰ ডে কেপাচিটি বাঢ়ি গ'ল 58 MT। বঙাইগাঁৱত এটা আমাৰ অক্সিজেন প্লাণ্ট আছে যিটো তেওঁলোকে ল' কেপাচিটিত চলাই আছিলে, তেওঁলোকৰ লগতো এটা আমাৰ এতিয়া MOU হ'ব অহাকালি, তেওঁলোকেও 2.9 MT বনায়, 3 MT বুলিয়ে ধৰিব পাৰে। গতিকে আজি আমাৰ হাতত অক্সিজেন 55+6, তাৰমানে 61 MT অক্সিজেন আমাৰ হাতত আহি পৰিলে প্ৰতিদিনে। তাৰ বিপৰীতে আজি আমাৰ কনজামশ্যন হৈ আছে 20 মেট্ৰিক টন, এগেইনষ্ট দ্য অক্সিজেন এভেইলেবিলিটি 60 মেট্ৰিক টন, কনজামশ্যন হৈ আছে 20 মেট্ৰিক টন। গতিকে 40 মেট্ৰিক টন আজি আমি ছাৰপ্লাছত আছোঁ। আজিৰ দিনত অসমত উই আৰ ছাৰপ্লাছ বাই 40 মেট্ৰিক টন। আজি নাই, অহাকালি ৰাতিপুৱাৰ পৰা MOU কৰি দিয়াৰ পৰা, আজি অলপ কম আছে 55, কিন্তু অহাকালি 61 আমাৰ হৈ যাব। আৰু এই 2 দিনৰ ভিতৰতে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেল আৰু 3-4 হস্পিটেলত আমাৰ নিজৰ অক্সিজেন প্লাণ্ট কাৰ্যক্ষম হ'ব আৰু আমাৰ কেপাচিটিটো বাঢ়িব। 2টা ডেভেলপমেণ্ট আছে, এটা হ'ল তামোলপুৰৰ কাষত চান্দ্ৰূপ জংখাৰত এটা অক্সিজেন প্লাণ্ট কাম চলি আছে যাৰ টোটেল কেপাচিটি হ'ল 50 মেট্ৰিক টন। এগেইনষ্ট 50 মেট্ৰিক টন তাতে লকডাউন হৈ থকাৰ কাৰণে কাম বন্ধ হৈ গ'ল। কালি ভাৰতবৰ্ষৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ এছ জয়শংকৰে ভূটানৰ ভাৰতীয় এম্বেচেডৰৰ লগত কথা পাতি, ভূটানৰ ৰজাৰ লগত কথা পাতিলে, আৰু আজি এটা ভূটানৰ কিঙে এটা ডিক্ৰী ইছ্যু কৰিছে, ৰয়েল ডিক্ৰী, আণ্ডাৰ ডেট সেই প্লাণ্টটোৰ কাম বন্ধ নহ'ব, নেশ্যনেল লকডাউন চলিলেও সেই প্লাণ্টটোৰ কাম চলি থাকিব। এইটো অসম আৰু ভূটানৰ 2জন এণ্টাৰপ্ৰেনিয়ৰে মিলি সেই প্লাণ্টটো বনাইছিলে। কালি আমাৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ এছ জয়শংকৰ আৰু ভূটানৰ এম্বেচেডৰ ৰুচিকা, পুৰা নামটো মই কৈছোঁ, তেখেতসকলৰ প্ৰচেষ্টাত কালি উইদিন 3-4 আৱাৰ্ছ ভূটানৰ ৰজাই ৰয়েল ডিক্ৰী ইছ্যু কৰিছে যে অসমৰ কাৰণে বা ভাৰতৰ কাৰণে সেই প্লাণ্টটোৰ নিৰ্মাণৰ কাম চলি থাকিব।
আজি মই প্ৰমোটাৰখিনিকো মাতিছোঁ, তেওঁলোকৰ লগত আলোচনা হৈ গ'লে অহা 45 days আমাৰ 50 MT প্লানটো তাতে ৰেডি হৈ যাব। দ্বিতীয়তে আমাৰ হাতত খবৰ নাছিলে ডিগবৈ ৰিফাইনেৰীত এটা অক্সিজেন প্লান্ট আছিলে, আজি 10 বছৰ আগতে তেওঁলোকে বন্ধ কৰি দিছিলে। এতিয়া আজি আমাৰ ডিগবৈত এতিয়া তেওঁলোকে এছেছ কৰি আছে যে সেই প্লান্টটো পুনৰ কাৰ্যক্ষম কৰিব পাৰি নেকি, তাৰ কাৰণে মেচিন টেচিন কি লাগিব কি নালাগিব। মই ভাবোঁ যে 30-40 দিনৰ ভিতৰত সেইটো প্লান্টটো কাৰ্যক্ষম হৈ যাব, যদি বহুত ডাঙৰ ডেমেজ হোৱা নাই। 10 বছৰ কিন্তু প্লান্টটোৰ কাম হোৱা নাই। গতিকে ভূটান, ডিগবৈ, নিজৰ প্লান্ট, এই গোটেইখিনি যদি আমি মে মাহত কমপ্লিট কৰিব পাৰোঁ, জুনৰ 15 কমপ্লিট কৰিব পাৰোঁ, উইল বি এ ছাৰপ্লাছ ডেট আমি হৈ যাম। কিন্তু তাৰ মাজৰ সময়খিনি এমাহ আমি চলাব লাগিব আৰু ভাৰত চৰকাৰে প্ৰয়োজন হ'লে দুৰ্গাপুৰৰ পৰা আমাক অক্সিজেন আনিবলৈ অনুমতি দি থৈছে। সেইকাৰণে মই অসমৰ জনগণক এইটো আশ্বস্ত কৰিব খোজোঁ যে অক্সিজেনতো আজি আমাৰ দিনত আমাৰ নাটনি নাই, অন্তত অহা 10 দিনলৈকে 15 দিনলৈকে আমি নাটনিটো অনুভৱ নকৰোঁ। প্লান ক'ব নে মেট্ৰিক টন ক'ব, দুটাৰ পাৰ্থক্য আছে। যদি প্লান হিচাপত চাই তেতিয়াহ'লে প্ৰিমিয়াৰ মেঘালয়া, নৰ্থ ইষ্ট যিটো বঙাইগাঁৱৰ নাম, ডিমাপুৰ, 4টা প্লান্ট য'ত প্ৰডিউচ হয়, আৰু আমাৰ ঘৰত প্লান্ট 8টা। কিন্তু সেইবোৰ প্লান্ট মানে 0.62 মেট্ৰিক টন, সেইটো প্লান্ট মানে 30 মেট্ৰিক টন। গতিকে সেইকাৰণে আমি প্লান কেইটা আছে যোৱাতকৈ যদি প্লান্টৰ সংখ্যা চাই চৰকাৰৰ লগত 8টা, ব্যক্তিগতভাৱে 4টা, 12টা, 8টা মানে অসমত 28 আগলো নে 12টা, আমাক আমিওতো 8 কৈছোঁ, আমিতো 9 কোৱা নাই। চৰকাৰৰ ভিতৰত আমাৰ 8টা আছে আৰু অহা 29-30 তাৰিখৰ ভিতৰত আমাৰ আৰু 3টা হৈ যাব আমাৰ নিজৰ। এইকেইটা ঘৰুৱা প্লেন যাক ইনহাউচ কয়, যে মেডিকেল কলেজত GMCত 3টা প্লেণ্ট আছে, সেই 3টা প্লেণ্টে অকল GMCকে দিব, বাহিৰত নোৱাৰে। সেইকাৰণে আজি আমাৰ এই প্ৰচেষ্টা, ভূটানৰ প্ৰচেষ্টা, ডিগবৈৰ প্ৰচেষ্টা, ডিমাপুৰত যোৱা, বঙাইগাঁৱত যোৱা, এই গোটেই কথাবোৰ যি আমাৰ নলেজত নাছিলে, আজিৰ দিনত আমাৰ হাতত 40 MT ছাৰপ্লাছ অক্সিজেন আছে। নাই, এতিয়াতো আমি প্লান্টৰ নাটনি কথা নাহে, কিয় আমাকতো অক্সিজেন নালাগেই নহয়, এইবিলাক ব্যৱস্থাহে। আমাৰ লগততো 20 মেট্ৰিক টন লাগে, সেইটোতো আমি হাঁহি হাঁহিয়ে পাই যাওঁ। গতিকে আমাৰ লগত এতিয়া যদি কিবা বিদ্যুতৰ নাটনি কাৰণে আছে, বিদ্যুৎ লগাই দিলে হ'ব, সেইবিলাকৰ কাৰণে নেশ্যনেল ইমাৰ্জেঞ্চিত নহয়। কিন্তু মোৰ মতে চিলাপথাৰতো যদি কিবা প্লান তেনেকুৱা আছে, মই আজি সেইটো খবৰ কৰিম, কাৰণ বঙাইগাঁওটো তেনেকেই পৰি আছিলে, ডিমাপুৰটো পৰি আছিলে। গতিকে কিছুমান থাকে খবৰ ল'লে বিপদৰ সময়ত পায়, যদি তেনেকুৱা কিবা আছে মই খবৰ ল'ম। এতিয়া আমাৰ অক্সিজেনৰ ক্ষেত্ৰত লাহে লাহে, ইয়াৰ উপৰিও আমাৰ আৰু দুটা আছে, যদি প্লান্টৰ হিচাপে চাই আৰ্য নাৰ্ছিং হোম আৰু নাৰায়ণ হৃদয়ালয়ো আছে, যোৱাকালি কৈছোঁ। সেইকাৰণে প্লান্টৰ হিচাপতকৈ টোটেল অক্সিজেন চালে ভাল। অসমৰ দৰে সৰু ৰাজ্য এখনৰ হাতত আমাৰ 61 MT অক্সিজেন আজি আছে। তাৰ উপৰিও আমাৰ লগত এটা খুব ডাঙৰ ব্যৱস্থা আছে যিটো ভাৰতৰ বহুত কম ৰাজ্যৰ আছে, সেইটো হ'ল যে আমাৰ ষ্ট'ৰেজ কেপাচিটি। আমি বৰ্তমান অসমত অক্সিজেন ষ্ট'ৰ কৰিব পাৰোঁ অলমষ্ট 460 মেট্ৰিক টন। আমাৰ 30 টেংকাৰ আছে, 6টা ক্ৰায়োজেনিক আছে। আজি অইল ইণ্ডিয়াই আমাৰ 30 মেট্ৰিক টনৰ আৰু এটা ষ্ট'ৰেজ ফেচিলিটি দিছে। তেওঁলোকৰ নাইট্ৰজেনৰ ফেচিলিটি আছিল, এতিয়া তেওঁলোকে নাইট্ৰজেনখিনি খালী কৰি আমাক অক্সিজেন ৰাখিব দিব। জেনেৰেশ্যন 61 ষ্ট'ৰেজ হ'ল আমাৰ 430-468, তাৰমানে দুৰ্গাপুৰ বা কৰাৰ পৰা অক্সিজেন নহালৈকে আমাৰ ষ্ট'ৰত যি থাকিব সেইদি আমি 7 দিন চলি থাকিব পাৰিম। ইনে যদি আমি 50 MT কেতিয়াবা আমাক খৰচ হয়, তথাপিতো মিলিটেৰীত যেনেকুৱা কয় যে ৰচত 7 দিনৰ আছে, 7 দিনৰ ভিতৰত নতুন আহি পৰিব।
তেনেকে আমাৰ হাতত 460 মেট্রিক টন অক্সিজেন আমি আবদ্ধ কৰি ৰাখিব পৰা ষ্টোৰেজ কেপাচিটি আছে। এটো ভাৰতৰ বহুত কম ৰাজ্যৰ আছে, 30খন টেংকাৰ কাৰুৱে নাই। আমাৰ যেটো ষ্টোৰেজ আছে আৰু আমি 200 মেট্রিক টন বাহিৰৰ পৰা আনি থাকিব পৰা আমাৰ ট্ৰান্সপৰ্টেচন ব্যৱস্থা আছে। যেনেকে দুৰ্গাপুৰত আমি পঠালো, আহিলে 30খন আমাৰ লগত টেংকাৰ আছে। সেইকাৰণে মই ভাবোঁ যে আমি নিজৰ বহুত ডাঙৰ প্লান নহলেও অসমত আজি আমি অক্সিজেন লৈও মই এটা 10 দিনৰ আপোনালোকক প্ৰজেকশ্যন দি আছোঁ যে নেক্সট 10 দিনলৈকে আমাৰ অক্সিজেন লৈও কোনো আশংকা নাই। ICU বেড লৈ আশংকা নাই, হস্পিটাল বেড লৈ আশংকা নাই, অক্সিজেন লৈ আশংকা নাই, ৰেমডিচিভিৰ ইনজেকশ্যন লৈ আশংকা নাই। মেন পাৱাৰো আমি মেডিকেল কলেজৰ ফাইনেল ইয়াৰ পৰীক্ষাবিলাক আগুৱাই দিছোঁ, 8 তাৰিখৰ পৰা আৰম্ভ হ'ব, যাতে 15 মে'ত আমি বহুত ডক্টৰো পাওঁ, 600-700 এডিশ্যনেল আমাৰ ডক্টৰো আহে। আজি 145 নিউ ডক্টৰছে জইন কৰিছে। তেনেকে থাৰ্ড ইয়াৰ নাৰ্ছিঙৰ পৰীক্ষাবিলাকো আমি অলপ আগতীয়াকৈ পাতিব কৈছোঁ, যাতে সেই ষ্টাফখিনিও আমি পাই যাওঁ। সেইকাৰণে মেন পাৱাৰ লৈও আমাৰ অসমত আজিৰ দিনত কোনো চিন্তা কৰিবলগীয়া নাই। আৰু মই ভাবোঁ যে মই এইখিনি আপোনালোকক কম বুলি ভাবিছিলোঁ যাতে জেনেৰেলি এটা মানুহৰ মাজত পেনিক সৃষ্টি নহয়, কিন্তু আজি ডিজাষ্টাৰ মেনেজমেণ্টে হয়তো আৰু অলপ অৰ্ডাৰ দিব, আৰু শিক্ষা বিভাগৰ পৰাও আজি ক্লাছ 8লৈকে স্কুল বন্ধ কৰি থোৱা হৈছে, আৰু অভিয়াছলি গুৱাহাটীত 1000 পালে কলেজ ইউনিভাৰ্চিটিও বন্ধ হৈ যাব, সেইটো আগতে কোৱাই আছে। গতিকে মোৰ ফালৰ পৰা এইখিনি ক'বলগীয়া, আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে। চক, আজি মই বাৰে বাৰে কৈ আছোঁ যে আজি ৰিপুণ বৰা ডাঙৰীয়ে এইখিনি কৰাৰ কাৰণেই কমপ্লেইন দিছে। এইখন চৰকাৰ আমিতো চৰকাৰ নহয়, বৰ্তমান এটা ঢাক ঢোলহে বজাই আছোঁ, কথাটো বুজি পালেনে? মইতো ক'তো চহীও কৰিব নোৱাৰোঁ আজিৰ দিনত। গতিকে মেট্ৰিক হাই ছেকেণ্ডেৰী বন্ধ কৰিবৰ কাৰণে কোনোবাই চহী মাৰিব লাগিব, সেই সিদ্ধান্তটো 2 তাৰিখে হ'ব। সদায় আমি যেতিয়া বেছি হৈ গৈছে প্ৰডাকশ্যন, সেইকাৰণে টেংকাৰবিলাকত ভৰাই ভৰাই ৰাখিছোঁ। টেংকাৰবিলাকতো কেপাচিটি যদি হৈ যায়, খৰচ নহয়, আমি অক্সিজেনটো উৰুৱাই দিব লাগিব। যদি মানে টেংকাৰত 468, এতিয়া আমি কি কৰোঁ, 20 MT পেচেণ্টে লয়, 40 MT আমি এই টেংকাৰবিলাকত ষ্ট'ৰ কৰি আছোঁ। কিন্তু ষ্ট'ৰবিলাক যদি ভৰ্তি হৈ যায়, তেতিয়া আকৌ আকাশত আজিৰ দিনত ইমান মূল্যৱান অক্সিজেনটো আমি উৰাই দিব লাগিব। কি কোড অফ কণ্ডাক্ট মই ভংগ কৰিলোঁ? সেইখিনি মই নকৰিলোঁ। মইতো গুৱাহাটীৰ বাদে ক'তো যোৱা নাই, প্ৰথম কথা। ৰিপুণ বৰা কোনোবাই ভুল খবৰ দিছে, দ্বিতীয়তে তেওঁ যি অভিযোগ দিছে দিব, সেইটোৰ লগত আমাৰ চিন্তা কৰিবলগীয়া কি আছে? দিব, দৰমহা পেণ্ডিং আছে, সেইবিলাক হৈছে, এইবিলাক হৈছে আমি কোভিডৰ কথা আলোচনা কৰোঁতে শাক পাচলিৰ কথা আলোচনা কৰি কি লাভ আছে? দৰমহা বন্ধ হৈ আছে, থাকিব, পাব, চৰকাৰৰ দৰমহা 2 মাহ একেলগে পাব, ক'ত যাব? এইবিলাক কোনো ইছ্যু নহয়, এইবিলাক হৈছে কিছুমান মানুহে কোভিডৰ আলোচনা কৰোঁতে লাহেকৈ পেপাৰত সেইবিলাক উলিয়াই দিয়ে। আৰে চৰকাৰৰ দৰমহা কি, ময়ে যোৱা 2 মাহৰ দৰমহা পোৱা নাই, কোনোবা চুইপাৰেও কেতিয়াবা 3 মাহৰ দৰমহা নাপায়, পাই যাব। সেইকাৰণে কোনো মেডিকেলত কোনো ডাক্তৰে আমাৰ ডিউটি নকৰাকৈ নাথাকে। 1 বছৰ দৰমহা নাপালেও ডাক্তৰে, মই হেলথ মিনিষ্টাৰ থকালৈকে যেনেকৈ ডিউটি কৰিব লাগে তেনেকেই কৰিব, তাত কোনো প্ৰব্লেম নাই, সেইখিনি মৰমৰ সম্পৰ্ক আছে। গতিকে এইবিলাক পাব্লিক ইণ্টাৰেষ্ট হ'ব নোৱাৰে, ৰাইজে চিন্তা কৰিবলগীয়া এইবিলাকত কোনো কাৰণ নাই। সেইখিনি নিৰ্বাচনী আয়োগে প্ৰটোকল দিব, কিন্তু আমি বিজেপিৰ ফালৰ পৰা আমাৰ কেণ্ডিডেটসকলক কৈছোঁ যে জিকিলেও 50 জনতকৈ যাতে বেছি মানুহ লৈ তেওঁলোকে কোনো সমদল নকৰে, কিন্তু নিৰ্বাচনী আয়োগে এইটো দিব। ইয়াত যিহেতু আমি চৰকাৰে এইটোৰ ওপৰত একো ইনষ্ট্ৰাকশ্যন দিব নোৱাৰোঁ, সৰ্বদলীয় বৈঠকত ৰিপুণ বৰাই আমাক অথৰিটি দিছে যে আপোনালোকে কাম কৰক, আমি চৰকাৰক সহযোগিতা কৰিম বুলি।
কৈছে আর তেওঁলোকেতো নিজিকাকৈ রেজর্টত গুছি যায়, গতিকে তেওঁলোকৰ লগত কথা বতৰা পাতি আপুনি কি পাব আৰু? সেইটো মই নাজানো, সেইবিলাকত মই পলিটিকেল কথা নুসুধিব। পলিটিকেল সেইটো আৰম্ভ কৰিছে বহুতে, পাব লাগে আছে পাব, এতিয়াওতো দিম বুলিয়ে কৈ আছে সব হোটেলে। দেখোন আমাক আহি কৈছে স্যার লক লক বুলি, পাবলগীয়া আছে তেওঁলোকে পাব, যোনে দিব নোৱাৰে তেওঁলোকে নিদিব, ইয়াত জোৰ কৰিবলগীয়া কথা নাই। কিন্তু চৰকাৰী কাম কাজত আজি বিল দিলে ছমাহ পিছত বিল পায় এইটোতো সবেই জানে, সেইবিলাকতো কোনো নতুন কথা নহয়। কাৰণ হিচাপ কৰিব লাগে, এজিৰ অডিট থাকে, অডিটত তেওঁলোকে ধৰক 10 মানুহৰ নাম দিছে, আমি আকৌ মেডিকেলৰ পৰা আনিব লাগিব যে সেই মুহূৰ্তত 10 পেচেণ্ট আছিল নে নাই। গতিকে যিসকলে বিল দিব তেওঁলোককতো পিছত আপোনালোকে লিখিব যে পেচেণ্ট আছিল 10, বিল ল'লে 20, গতিকে গা বচাই তেওঁলোকে বিল দিব লাগিব। চৰকাৰে পুঁজি মুকলি কৰি দিছে, কিন্তু ডিচিসকলে ভাবি চিন্তি বিল দিয়ে, আৰু তেওঁলোকেতো ক'ভিডৰ পিছতে ইলেকশ্যন হৈ গ'ল, কাম কৰাৰ সময়ে পোৱা নাই। কিন্তু আমাৰ ইমান গুড উইল আছে যে আমাক আমাক হোটেল দি দিব, সেইবিলাক লৈ কোনো টেনশ্যন নাই। ডাক্তৰেও দৰমহা নাপালে ডিউটি কৰিব, ইমান আমাৰ গুড উইল আছে। হোটেলত বিল নাপালেও হোটেল আমাক দিব, সিমানখিনি গুড উইল আমাৰ আছে। কিন্তু প্ৰিন্সিপালে কোৱা মতে এই মাহৰ বাদে সব দৰমহা পাইছে। চক, চৰকাৰে গুৰুত্ব দিবৰ কাৰণে চৰকাৰ এখন বহিব লাগিব না। আমিতো চৰকাৰ হিচাপেতো বহাই নাই। নিৰ্বাচনৰ আগতো তেওঁলোকে কৰিছিলে, কিন্তু সকলো মানুহে কোভিডত যাক আমি চৰকাৰে খটাইছোঁ তেওঁলোকক আমি কিবা ব্যৱস্থা কৰিব লাগিব। কিন্তু যিসকলক দৰমহাটোৰ বিনিময়ত অনা হৈছিল যে 3 মাহে তোমালোকে কাম কৰিবা, 16,000 দৰমহা দিছিলে, 3 মাহ কাম কৰিছিলে, 3 মাহ কোভিড শেষ হ'ল। এতিয়া কোভিড শেষ হোৱাৰ পিছত মানুহখিনিক আমি ক'ত লগাই ৰাখিম? আজি যে আমি ধৰক 10,000 মানুহ আমি ধাৰত ললোঁ কোভিডৰ কাৰণে, কোভিড শেষ হৈ গ'ল, এই 10,000 মানুহক পোষ্ট নাথাকিলে চৰকাৰে ক'ৰ পৰা সংস্থাপন দিব? গতিকে তেওঁলোকক আমি কোনো পৰ্যায়তে কোৱা নাই, সেইকাৰণে এইবাৰ আমি ল'বও খোজা নাই বাহিৰৰ মানুহ, আমাৰ ভিতৰৰ মানুহ দিয়ে আমি চলাম। মই কাকো মই মডেলৰ কথা ক'ব নাযাওঁ, কিন্তু ডেফিনেটলি দিল্লীতকৈ, দিল্লীত 1.5 কোটি মানুহ, অসমত 3,35,00,000 মানুহ, গতিকে দিল্লীতকৈ অসমে আজিৰ দিনটোলৈকে ভাল কৰি আছে, অহাকালিতো কোনেও দেখা নাই। গতিকে আজি কিন্তু মই আৰু মডেল বুলি ক'ব নোখোজোঁ, কাৰণ অহাকালি ৰাতিপুৱাই বোলে 100 ঢুকাই গ'ল, এইটোতো ভগৱানৰ হাতত। গতিকে কিন্তু ফাৰ্ষ্ট ৱেভত উই ডিড বেটাৰ, আৰু এতিয়াও ছেকেণ্ড ৱেভত 10 দিনৰ ভিতৰত আমি পৰিৱেশটো মোটামুটি চম্ভালি ল'লোঁ। 10 দিনৰ ভিতৰতে আমি আজি আমি ৰাইজক আশ্বস্ত কৰিব পাৰোঁ যে নাও ছিটুৱেশ্যন ইজ আণ্ডাৰ কণ্ট্ৰল, অক্সিজেনে হওক, ৰেমডিচিভিৰে হওক, গোটেইবিলাক 3,600 পেচেণ্টক আজি আমি ৰেমডিচিভি দিব পৰা পজিশ্যন আছে, আমাৰ ইমানটো পেচেণ্টে নাই। সেইটো হ'ল ভেকচিনৰ ঘোষণা, কিন্তু আমি ছেৰাম আৰু ভাৰত বায়'টেকক ভেকচিনৰ অৰ্ডাৰ দি দিছোঁ, তেওঁলোকে ভেকচিন দিলেহে 1 মে'ৰ পৰা হ'ব। গতিকে সেই বিষয়ে আজি ভাৰত চৰকাৰে এখন নীতি নিৰ্দেশ দিছে যে যি ৰাজ্যত কোভিড বেছি, যি জিলাত কোভিড বেছি, তাৰ ওপৰত তেওঁলোকে সূচাংক উলিয়াব, উলিয়াই প্ৰতিখন ষ্টেটকে কিমান দিব লাগে কোম্পেনীসকলক ক'ব। গতিকে আৰু অসমত যিহেতু 2 তাৰিখে ইলেকশ্যন ৰিজাল্ট দিব, 4 তাৰিখলৈকে পে'মেণ্টটো কৰিব লাগিব, এই প্ৰচেছবিলাক থকাৰ কাৰণে মই প্ৰথম সপ্তাহত 18-45 ভেকচিনেশ্যন যে হ'ব মই নাভাবোঁ, কিন্তু পৰ্টেলত ৰেজিষ্ট্ৰেশ্যনবিলাক আৰম্ভ হৈ যাব। মই নাজানো চৰকাৰে আমি 48,000 জেম পৰ্টেলত আমি অক্সিজেন কনচেনট্ৰেটৰ যোৱা বছৰ 1,000 কিনিছোঁ, এই বছৰ আমাক অক্সিজেন কনচেনট্ৰেটৰ অইলে এতিয়া আমাক 500 দান দিব, তেওঁলোকৰ টেণ্ডাৰ আদি হৈ গ'ল,
আৰু আই টি চিৰ ফালৰ পৰাও যিটো কোম্পানী আছে আই টি চি বুলি, তেওঁলোকেও কিছু হয়তো আমাক কনচেনট্ৰেটৰ দিব, আমি কথা বতৰা চলাই আছোঁ। গতিকে অসমত অক্সিজেন কনচেনট্ৰেটৰ পৰিৱেশ সন্তোষজনক, কিন্তু পাব্লিকৰ দোকানত কি ক'ত দিছে মই সেই তেওঁলোকে মই ভাবোঁ যে এইটো পেনিক বাইং বুলি কয়। অসমত যিহেতু চৰকাৰৰ মাজতেই অক্সিজেন আছে, ঘৰত কি অক্সিজেন কিনিব লাগে? যদি চৰকাৰত অক্সিজেন কমিলেহে ঘৰত মানুহে চিলিণ্ডাৰ লয়, পেনিক হৈ গ'লে দাম বাঢ়ি যায় বস্তু। যেনেকৈ ৰেমডিচিভিৰ কিছুমান জেগাত 15,000 বিক্ৰী হৈ আছে। এতিয়া অসমত আজি মই কৈছোঁ ভাই, নাৰ্ছিং হোমেও 1500 পাব পাৰে, 1562। এতিয়া কোনো দোকানীয়ে ব্লেকৰ কথা নাপাতিব। গতিকে এইটো হ'ল ছাপ্লাই আৰু ডিমাণ্ডৰ গ্ৰাফ। হয়তো চব মানুহে 10টা কনচেনট্ৰেটৰ আছে, দোকানীয়ে গম পাই গৈছে যে যি খুচি তাকে ল'ব পাৰোঁ, দাম বঢ়াই দিছে। চাওক, মই সেই ব্যৱস্থা ব্যৱস্থাত যাবৰ কাৰণে মোৰ এটা সময় নাই। এতিয়া এতিয়া এইবিলাক বাদ দিয়ক, 7 পিছত যেতিয়া অসমত নতুন চৰকাৰ আহিব তেখেতক সুধিব। আমিতো এতিয়া বেলেগৰ হৈ ফিল্ডিং 12 মেন টাই ফিল্ডিংহে কৰি আছোঁ। সিমানতে দিব লাগিব, সেইকাৰণে আমি পেচেণ্টজনৰ হাতত তুলি দিম, আমি এটেণ্ডেণ্টৰ হাতত তুলি দিম 1562 লৈ পেলাই। আমি আৰু নাৰ্ছিং হোমখনক নিদিওঁ, এটেণ্ডেণ্টে ইয়াতে অভিজিত শৰ্মাক 1562 হ'ব না, 1568 × 6 কৰি ইয়াতে টকা জমা দিব, তেওঁৰ হাতত তুলি দিম আৰু। খালি নাৰ্ছিং হোমৰ মালিকে ক'ব লাগিব যে পেচেণ্টজন আমাৰ ইয়াত থকাটো হয়, গতিকে তেওঁ আৰু সেইটো লৈ ব্যৱসায় কৰিব নোৱাৰে। ভেকচিনৰ 18-45 বছৰলৈকে যি ভেকচিন হ'ব, তাতে কোভিচিল্ডে পাৰ ড'জ 400 ৰুপিজ কৰিছে, কোভেক্সিনে পাৰ ড'জ 600 কৰিছে। কিন্তু যিটো 45ৰ ওপৰত সেইটো আমি ভাৰত চৰকাৰৰ পৰা ফ্ৰী পাম। উই হেভ ৰিভিউড আৱাৰ অক্সিজেন পজিশ্যন এজ অফ আছাম, ষ্টেট অফ আছাম ইজ কনজিউমিং 20 মেট্ৰিক টন অফ অক্সিজেন পাৰ ডে ডিউৰিং দ্য এফৰ্ট অফ লাষ্ট 10 ডেইজ হুৱেৰ উই হেভ ৰিজুভিনেটেড চাম অফ আৱাৰ অল্ড অক্সিজেন প্লাণ্ট এণ্ড অলছো এষ্টাব্লিছ পেছ' প্লাণ্ট ইন ডিফাৰেণ্ট মেডিকেল কলেজ এণ্ড চিভিল হস্পিটেল। Total our oxygen generation capacity has been now increased up to 61 metric ton per day against the daily requirement of 20 metric ton per day as of now. We have also enhanced our oxygen storage capacity to 468 metric ton. So I personally feel that for next 10 days our oxygen situation will remain stable and there should not be any panic and we will be comfortable. In next week we are going to start another 3 small oxygen plant in 3 different hospital in Assam. So far as remdesivir injection is concerned, we have a decent stock of 25,000 today. So in Assam, state government is not only giving remdesivir injection to its own hospital, we are also helping the people who are in nursing home, provided they do not charge more than 1568 rupees per vial. As far as ICU bed is concerned, we have been able to add a substantial number of ICU bed in last 10 days, almost 220 more ICU bed has been added in last 10 days. Effort is on to increase ICU bed and oxygen bed further. So whether it is a general hospital bed, whether it is a oxygen bed, whether it is a ICU bed, whether it is a stable supply of oxygen, or whether it is a question of availability of remdesivir, Assam will be in a comfortable position for next 10 days. We have been helped by Government of India with different allocation,
and we are fully utilizing the dose allocation, and also we are sometime also we are helping our neighboring states in different way. So I am comfortable, I am convinced that at least for next 10 days situation in Assam will be quite stable. We have issued a notification last week closing down elementary schools up to class 5. Today we have issued another notification closing down elementary schools up to class 8. So now all schools up to class 8 will remain closed, provided that district has total number of 100 positive cases in last 10 days. যোৱাবাৰ কিমান মই জানাত 12 জন নেকি, যোৱাবাৰ আমি মেডিকেল কলেজৰ অডিটৰিয়ামত আপোনালোকৰ আগত কৈছিলোঁ। লেটেষ্ট এইবাৰৰ ডাটাটো মই আপডেট কৰা নাই, নেক্সট বাৰ লগ পালে মোক সুধিব, মই কৈ দিম। এতিয়া আপোনালোকে আমি এটা ভাল প্লেনিং কৰিছোঁ, আপোনালোকক আমি লৈ গৈ দেখুৱাই দিওঁ যে কেনেকৈ আমি কৰিব খুজিছোঁ। আৰু আজিৰ পৰা আমাৰ জি এম চি এইচত যিটো নতুন আই চি ইউ আৰম্ভ কৰিম, আমাৰ পুৰণা যিটো আই চি ইউ আছিল, আই চি ইউ পেচেণ্টখিনি আমি ছুপাৰ স্পেচিয়েলিটিলৈকে শ্বিফ্ট কৰিলোঁ, ইয়াতে আমাৰ আই চি ইউ হ'ব। য'ত আমাৰ নতুন আই চি ইউ ব্লক বনাইছিলোঁ তাতে আমাৰ আই চি ইউ আৰম্ভ হ'ব। এই হিচাপটোৰ ভিতৰতে সেইবোৰ আছে। এতিয়া আমি নহয় এইটো 100 ডিষ্ট্ৰিক্টত, গতিকে কোনকেইখন ডিষ্ট্ৰিক্টক বাদে বাকীকেইখন হ'ব মই লিষ্টখন আপোনালোকক গাই দিলোঁ। প্ৰায় 25খন ডিষ্ট্ৰিক্টত বন্ধ হৈ যাব আজিৰ পৰা এল পি স্কুল আপ টু ক্লাছ 8। মোৰ টুইটত অলপ আগতে দিছোঁ ক'ত ক'ত 100ৰ তল আছে, আপোনালোকে লিষ্টখন চাই ল'ব, তেতিয়া আপোনালোকে পাই যাব। বিশ্বনাথ, ৱেষ্ট কাৰ্বি আংলং কেইখনমান জিলাক বাদ দি চবতে 100ৰ ওপৰ আছে লাষ্টত 10 ডেইজত। মেট্ৰ'টো ক্লাছ 8লৈকে বন্ধ হ'ব। হয়তো কালি পৰহিৰ ভিতৰত মেট্ৰ'ত পজিটিভ কেছ 1000 চুই যাব, তেতিয়াতো ইউনিভাৰ্চিটিও বন্ধ হৈ যাব, নহ'লেতো ভাল নোহোৱাটো কামনা কৰি আছোঁ। ক্লাছ 8লৈকে কিন্তু প্ৰব্লেম আছে, স্কুল বন্ধ হৈ গ'লে প্ৰাইভেট স্কুলবিলাকত গাৰ্জেনে ফিজ নিদিয়া হয়, তেতিয়া আকৌ প্ৰাইভেট স্কুলৰ শিক্ষকখিনিয়ে তেওঁলোকৰ কাৰণে জীৱিকা নিৰ্বাহ কৰাটো বহুত টান হৈ যায়। যোৱাবাৰ প্ৰাইভেট স্কুলৰ শিক্ষকবিলাকে বহুতে ছমাহ ছমাহ দৰমহা পোৱা নাই, সেইকাৰণে এইবাৰ জীৱন আৰু জীৱিকা দুয়োটা বেলেঞ্চ কৰি আমি চলি আছোঁ। লৈছে কিন্তু বহুতে ল'ব পৰা নাই, শংকৰদেৱ শিশু নিকেতন এখনেও পইচা ল'ব পৰা নাই গাৰ্জেনৰ পৰা, তেনেকৈ 30 টকা যদি ফিজ দিয়ে এতিয়া 10 টকা লয়। ইংলিছ স্কুলখিনিৰ কথাটো বেলেগ, গাঁৱে গাঁৱে যিবিলাক সৰু সৰু স্কুল চলায়, স্কুল বন্ধ হোৱাৰ পিছত গাৰ্জেনে পইচা নিদিয়ে, আৰু নিদিয়াটো উচিত, হাইকোৰ্টেও কয় দিব নালাগে, ডাঙৰখিনিয়েতো কিবা কিবি কৰি লৈ লয়, সৰুখিনিৰ বিপদ হৈ যায়। হোষ্টেল বন্ধ হৈ যোৱাৰ লগে লগে পেয়িং হোষ্টেল চলোৱা মানুহবিলাকৰ বিপদ আহি যাব। এতিয়া মই ফাইনেন্সিয়েল পেকেজ এনাউন্স কৰিব নোৱাৰোঁ, নহ'লে কৈ দিলোঁহেঁতেন যে যাৰ হোষ্টেল চলাই আছে 1,00,000 টকা আমি দিম বন্ধ কৰক। সেইখিনি কাম দুইৰ পিছতহে হ'ব, কিছুমান কাম দুইলৈকে ৰখিব লাগিব। এইবাৰ প্ৰাইভেট স্কুল বন্ধ কৰিলেও টিচাৰখিনিৰ কাৰণে কিবা এটা কৰিব লাগিব, নহ'লে তেওঁলোক চলিব নোৱাৰিব, কিন্তু সেইবিলাকতো আজি মই ঘোষণা কৰিব নোৱাৰোঁ। সেইকাৰণে দুইলৈকে অসমত অলপ পৰিৱেশটো আপোনালোকে মোৰ পৰা যিমান শুনিব খুজিব সিমান মই শুনাব নোৱাৰোঁ, দুইলৈকে অলপ ৰখি থাকিব লাগিব। কিন্তু পৰিৱেশ হ'লেতোতো আৰু বন্ধ কৰিবই লাগিব, জীৱনটোতো আৰু বচাবই লাগিব। বলক মই দেখুৱাই দিছোঁ আপোনালোকক।